অস্কাৰ টাই বাইটৰ প্ৰতিগৰাকী দৰ্শকক মই অংকিতা এই মুহূৰ্তত স্বাগতম জনাইছোঁ। কেবক লৈ সমগ্ৰ ৰাজ্য উত্তাল হৈ আছে, সকলোৱে প্ৰতিবাদ কৰিছে আৰু এইবাৰ টিংখাঙৰ এগৰাকী বিধায়ক আৰু সেই বিধায়কগৰাকীয়ে ছ'চিয়েল মিডিয়াযোগে তেওঁ উল্লেখ কৰিছে যদিহে কেব গৃহীত হয় তেনেহ'লে তেওঁ পদত্যাগ কৰিব। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত টিংখাঙৰ বিধায়ক বিমল বৰাই সেই কথা ঘোষণা কৰিছে। কেব গৃহীত হোৱাৰ পিছত টিংখাঙলৈ আহিব নোৱাৰে হিন্দু বাংলাদেশী। এজনো হিন্দু বাংলাদেশী টিংখাঙলৈ আহিলে মই পদত্যাগ কৰিম বুলি তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে। কেব গৃহীত হোৱাৰ পিছৰ তাৰিখৰ পৰাই টিংখাঙলৈ আহিব নোৱাৰিব হিন্দু বাংলাদেশী। আৰু কেবক লৈ ফেচবুক যোগে প্ৰথমজন বিজেপি বিধায়কৰ পদত্যাগৰ ভাবুকি। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত তেওঁ উল্লেখ কৰিছে বিমল বৰা, তেওঁ টিংখাঙৰ বিধায়ক। তেওঁ উল্লেখ কৰিছে ফেচবুক যোগে, তেওঁ লিখিছে যদিহে কেব গৃহীত হয়, কেব গৃহীত হোৱাৰ পাছত টিংখাঙলৈ যদি এজনো হিন্দু বাংলাদেশী আহে তেনেহ'লে তেওঁ নিজৰ পদৰ পৰা তেওঁ পদত্যাগ কৰিব। এজন বিজেপিৰ বিধায়ক আৰু সেই বিধায়কগৰাকীয়ে এই কথা উল্লেখ কৰিছে ফেচবুক যোগে। আমি দেখুৱাইছোঁ সেই পোষ্টটো, তেওঁ লিখিছে কেব গৃহীত হোৱাৰ পিছৰ তাৰিখৰ পৰা যদি হিন্দু বাংলাদেশী টিংখাং সমষ্টিলৈ আহে মই জাতিৰ স্বাৰ্থত বিধায়কৰ পদ ত্যাগ কৰিম কথা দিলোঁ। আৰু এয়া হৈছে এটা ফেচবুক পোষ্ট, তেখেতে সেই ফেচবুক যোগে এই পোষ্টৰ যোগে সেই কথা স্পষ্টকৈ উল্লেখ কৰিছে। টিংখাঙৰ বিধায়ক আৰু বিধায়কগৰাকীয়ে সেই কথা উল্লেখ কৰিছে। এজন বিজেপিৰ বিধায়ক হৈ তেওঁ প্ৰথমবাৰৰ বাবে এগৰাকী বিজেপি বিধায়কে এইদৰে ফেচবুকত লিখিছে নিজে পদত্যাগ কৰিম বুলি। আৰু কেবক লৈ যিহেতু ৰাজ্য উত্তাল হৈ আছে সেই সময়তে এই মন্তব্য কৰা পৰিলক্ষিত হৈছে। পুনৰ জনাইছোঁ আপোনালোকক, তেখেতে এটা পোষ্ট কৰিছে ফেচবুকত আৰু কেব গৃহীত হোৱাৰ পিছৰ তাৰিখৰ পৰা এটাও যদি হিন্দু বাংলাদেশী টিংখাং সমষ্টিলৈ আহে মই জাতিৰ স্বাৰ্থত বিধায়কৰ পদ ত্যাগ কৰিম কথা দিলোঁ। তেওঁ এইবুলি ফেচবুক যোগে তেওঁ মন্তব্য কৰিছে, নিজৰ কথা তেওঁ ফেচবুকত লিখিছে আৰু তেওঁ সেই কথা স্পষ্ট কৰিছে যদিহে কেব আনে বিজেপি চৰকাৰে তেনেহ'লে তেওঁ নিজৰ পদৰ পৰা পদত্যাগ কৰিব।